লোকসভা নিৰ্বাচনৰ কাৰণে আমি দুহেজাৰ তেইছ চনৰ এপ্ৰিল মাহৰ পৰাই বিভিন্ন ঠাইত কৰ্মীয় অভিৱৰ্তন অনুষ্ঠিত কৰিছিলোঁ আৰু শেহতীয়াকৈ আমি আপোনালোকে দেখিছে যে যোৱা আঠ তাৰিখে বৰপেটা লোকসভা সমষ্টিৰ নলবাৰীত আৰু যোৱাকালি কাজিৰঙা লোকসভা সমষ্টিৰ বাবে কলিয়াবৰত আমি বোধ সন্মিলন অনুষ্ঠিত কৰিছিলোঁ আৰু পৰ্যায়ক্ৰমে আমি প্ৰতিটো লোকসভা সমষ্টিত আমি কৰি যাম এইবাৰ মই নিশ্চিত যে লোকসভাত আমাৰ আসন থাকিব প্ৰতিনিধি থাকিব সেইটো ঠিক কৰা নাই ঠিক কৰা নাই আমি আলোচনা কৰা নাই যোৱাকালি ভাৰতীয় জনতা পাৰ্টীৰ ৰাষ্ট্ৰীয় সভাপতি মাননীয় জে পি নাড্ডা ডাঙৰীয়াৰ লগত আমাৰ এক সাক্ষাৎকাৰ হৈছিল গধূলি আমি পূৰ্বতে ঠিক কৰিছিলোঁ যে ফেব্ৰুৱাৰীত আলোচনা কৰিম তেখেতে অৱশ্যে সোনকালেই কৰা কথা কৈছে আলোচনা করার সেইটো আমি ঠিক করা নাই আমি সার্ভে কৰিছোঁ সার্ভে কৰিছোঁ সেইটো সার্ভে করা হৈছে সার্ভে ওপৰত ভিত্তি কৰি আমি ঠিকঠাক করি না মই কোনো নির্দিষ্ট আজিৰ দিনটোত মই নকওঁ ছাৰ্ভে সার্ভে রিপোর্ট পিছত কত সুবিধা হয় কারণ মোৰ আমার অকল সুবিধাটো চালে নহব কারণ আমি এন ডি এ অংশীদার এন ডিএ আপোনালোকে জানে যে আমাৰ ৰাজ্যখনৰ তিনিটা দলেই আছে ভাৰতীয় জনতা পাৰ্টি ইউ পি পি এল আৰু অসম গণ পৰিষদ গতিকে আমাৰ কথা হৈছে যে এন ডি এৰ জয় হ'ব লাগে তাত আমাৰ য'ত প্ৰাৰ্থী থাকিব তাত বাকী দলকেইটাই ছাপোৰ্ট দিব লাগিব আৰু বাকী দলকেইটাই যোৱাৰ য'ত প্ৰাৰ্থী থাকিব আমি ছাপোৰ্ট দিব লাগিব আৰু এইবাৰ একেবাৰে খাটাং যে ভাল হ'ব এন ডি এ